Hello friends, very good morning all of you. Welcome back to my channel, Study with Dulal. So, as you know, we have a Mocktest exam solution. So, I will discuss the question. I will discuss the most repeated and most important exam. তো আপোনালোকে এক কাম করিব যিমান কেইটা কোশ্চেন আনসার পারে কমেন্ট বক্সত কমেন্ট কৰি জনায় দিব আৰু কিমানটা শুদ্ধ হয় আৰু কিমানটা ৰং হয় হেটো জনায় দিব প্ৰথমটো কোশ্চেন ভাৰতবৰ্ষৰ নতুনকৈ সৃষ্টি হোৱা ৰাজ্যখনৰ নাম তেলেঙ্গানা ঝাৰখণ্ড উত্তৰাখণ্ড তো ভাৰতবৰ্ষৰ নতুনকৈ সৃষ্টি হোৱা ৰাজ্যখনৰ নাম হৈছে তেলেঙ্গানা 2014 চনৰ মে মাহত শপথ লোৱা চৰকাৰখনৰ প্ৰধানমন্ত্ৰী গৰাকীৰ নাম কি নৰেন্দ্ৰ মোদী মনমোহন সিং ৰাহুল গান্ধী সোনিয়া গান্ধী এইটো হৈছে আপোনাৰ নৰেন্দ্ৰ মোদী এডাম স্মিথৰ অৰ্থনীতি বিষয় গ্ৰন্থ প্ৰকাশ পাইছিল 1766 এইটো হৈছে আপোনাৰ 1776 খেৰাই পূজা কোনটো জনগোষ্ঠীয়ে পালন কৰে তিৱা লালং ৰাভা হাজং খেৰাই পূজা আপোনাৰ তিৱা জনগোষ্ঠীয়ে পালন কৰে ইউনেস্কোৰ প্ৰধান কাৰ্যালয় ক'ত আছে আপোনাৰ ৰোমত জেনেভাত পেৰিছত নিউয়ৰ্কত ইউনেস্কোৰ প্ৰধান কাৰ্যালয় আছে আপোনাৰ পেৰিছত অহোযোগ আন্দোলন আৰম্ভ হয় 1920 to 21 তো আপোনাৰ অহোযোগ আন্দোলন আৰম্ভ হয় 1920 to 21 নেক্সট কুৱেশ্যন বন্দে মাতৰম গীতটো ৰচনা কৰা হৈছিল 1856, 1857, 1872 কামাখ্যা মন্দির কোনে সাজিছিল ভগদত্ত নরকাহুর খটকাহুর নরনারায়ণ কামাখ্যা মন্দির আপনার নরকাহুরে সাজিছিল নেক্সট কোশ্চেন আপনার দিয়ে আছে আটাইতকৈ কম বয়সৰ আহোম ৰজাজনৰ নাম কি সুকাফা সুৰাম্ফা চুলিকফা চুটিনফা চুলিকফা হৈছে আহোম ৰজাৰ আটাইতকৈ কম বয়সৰ ৰজা কোনজন আহোম ৰজাই জয়সাগৰ পুখুৰী আৰু জয়দল নিৰ্মাণ কৰাইছিল শিৱসিংহ ৰাজেশ্বৰসিংহ প্ৰমত্যসিংহ ৰুদ্ৰসিংহ এইটো হৈছে আপোনাৰ ৰুদ্ৰসিংহ তো যদি আপুনি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাইছে তেনেহ'লে ভিডিঅ'টো কেনে লাগিছে সেইটো আপুনি কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব আৰু আপুনি যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেনেহ'লে আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ